কবিতা মোৰ কবিতাৰ উৎস তুমি কথা সুৰ সঞ্জিত দাস তুমিচোন এতিয়া মোৰ কবিতাৰ উৎস হৈ পৰিছা তোমাৰ অবিহনে এতিয়া মোৰ কবিতাৰ শব্দবোৰে মাৰা গাঠিব নোখোজে তুমি বৰষুণ ভাল পোৱা নহয় তোমাক মই বৰষুণৰ সৈতে তুলনা কৰিছো কিয় জানানে তুমি বৰষুণ স্বচ্ছ নিৰ্মল সেইদৰে তুমিও স্বচ্ছ নিৰ্মল তোমাৰ সেই স্বচ্ছ হৃদয়খনক অস্বচ্ছ কৰিব পাৰে কেতিয়াবা মোৰ সেই কবিতাৰ শব্দবোৰে তেতিয়া তুমি মোক বেয়া নাপাবা তুমি কবিতাবোৰত এপাহি শেৱালি হৈ ফুৰিছা শৰতৰ ৰাতি সুগন্ধি বিয়পাইছা মোৰ কবিতাৰ শব্দবিলাকত তুমি কেতিয়াবা মোৰ কবিতাবোৰত সমুদ্ৰৰ দৰে বিশাল ৰহস্যময় এটি উৎস হৈ পৰা আকৌ কেতিয়াবা ফাগুনৰ লঠঙা হোৱা গছবোৰৰ দৰে চিন্তাশীল উৎস হৈ মোৰ কবিতাবোৰত ডলা দিয়া